কথাটো এনেকুৱা, যেতিয়া উচ্ছেদ হয় স্বাভাৱিকভাৱেই মানুহৰ কোনো না কোনো ঠাইত কষ্ট হয়, সি অলপ সময় বিচাৰিব পাৰে। যাৰ কথা কৈছে তেওঁ এজন ৰাজনেতা হয়, স্বাভাৱিকভাৱে তেওঁৰ ওচৰত ৰাইজ যাব, তেওঁ হয়তো অনুকম্পা হিচাপে ক'লে যে অলপ টাইম দিব লাগে, আপোনাৰ ইয়াতো আহিব পাৰে, আহেও মানুহ, সাংবাদিকৰ ওচৰত নাযায় নেকি, যায় যে অলপ হ'লেও আপুনি এই কথাটো কৈ দিয়ক, আপোনালোকৰ লগতে চিনাকি আছে, তেতিয়া আপুনিও ক'ব যে ৰ'বচোন আমি অলপ তোমাৰ কথাটো চাই দিম। তো নেচাৰেলি তেওঁৰ ইয়াতে গৈছে, একমাহ সময় দিয়াৰ পাছতো হয়তো লৈ যাব পৰা নাই, কিন্তু লৈ যাব তেওঁলোকে, নগ'লে আৰু যিটো ব্যৱস্থা, ব্যৱস্থাৰ জৰিয়তে হ'ব। চাওক, সময় দিয়াৰ কথাটো নিঃসন্দেহে যিসকলে উচ্ছেদ অভিযানত আহিব বা দায়িত্বত আছে তেওঁলোকক ক'লে তেওঁলোকে বিবেচনা কৰিব, কাৰণ আমাৰ ওপৰত হাইকোৰ্টৰ যিটো ৰায় এইটো আমাৰ ওপৰত ঝুলি আছে, বেছি সময়তো দিয়া নহ'ব। আৰু বাকী কথাখিনি যিটো আপুনি কৈছে, হয় যদি আমাৰ ভাৰতীয় নাগৰিক হিচাপে কোনো ঠাইত যদি তেওঁৰ উচ্ছেদ হৈছে, তেওঁৰ যদি ভূমি নাথাকে, তেনেহ'লে আমাৰ লেণ্ডলেছক লেণ্ড দিয়াৰ প্ৰভিশ্যন আমাৰ ইয়াতে আছে, তেওঁক আগতেই ক'ব লাগিছে, ইয়াতে বেদখল কৰাৰ আগতেই ডিচিৰ ইয়াতে আহি ক'ব লাগিছে, আজিৰ পৰা 10 বছৰেই হওক 5 বছৰেই হওক আগতে যেতিয়া সি দখল কৰিলে তেতিয়াই ক'ব লাগিছিল যে আমাৰ লেণ্ড নাই, আমি ভূমি নহওঁ, আমাক অলপ থাকাৰ মাটি দিয়ক, ক'লেই হৈ গ'লেহেঁতেন। এতিয়াওতো দি আছে চৰকাৰে, এতিয়া যদি এনেকুৱা স্থিতি থাকে নিঃসন্দেহে চৰকাৰে চিন্তা কৰিব, প্ৰশাসনে চিন্তা কৰিব। চাওক, বনাঞ্চল বিভিন্ন ঠাইত বেদখল হৈছে, যদি উচ্চ ন্যায়ালয়ে ৰায় নিদিলেহেঁতেন তথাপি তেওঁলোকক এভিকশ্যন কৰিব লাগিব। বনাঞ্চলৰ 1 ইঞ্চি মাটি কোনো মানুহে দখল কৰিব নোৱাৰে, কোনো মানুহে দিব নোৱাৰে, এইটো আমাৰ গোটেইখিনি সমাজৰ প্ৰপাৰ্টি হয়, ৰাজ্য ৰাষ্ট্ৰৰ প্ৰপাৰ্টি হয়। বনাঞ্চল যদি জীয়াই থাকে তেনেহ'লে আমি মানুহবিলাক জীয়াই থাকোঁ, অক্সিজেন আমি পাই থাকিম, কাজে এই ক্ষেত্ৰত আমাৰ এভিকশ্যন হয়তো বা আগৰ চৰকাৰৰ টাইমত কৰিব পৰা নাই, যোৱা চৰকাৰত যেতিয়া আমাৰ মিত্ৰজোঁট আহিলে আমি বিভিন্ন ঠাইত আৰম্ভ কৰিছোঁ, এই চৰকাৰৰ টাইমতো আমাৰ পৰিকল্পনা আছে, প্ৰতি পৰ্যায়ক্ৰমে আমি প্ৰতিটা ঠাইত যদি আমাৰ বেদখল হৈছে আমি বেদখল মুক্ত কৰিম। আৰু লামডিঙৰ কাৰণেতো আপুনি ক'লেই যে উচ্চ ন্যায়ালয়ে এতিয়া আমাক বান্ধি দিলে যে না তোমালোকে সোনকালে কৰিব লাগিব, কাজেই আমাৰ যিটো কৰিবলগীয়া কাম আমি কৰি যাম। তাৰিখ নিৰ্ধাৰণ কৰিছে নেকি আপুনি? এতিয়া তাৰিখ নিৰ্ধাৰিত হোৱা নাই, বাট আমাৰ কৰিব লাগিব, কাৰণ ন্যায়ালয়ৰ কথাৰ বাহিৰত আমি যাব নোৱাৰোঁ। হয়, আমি চেষ্টা কৰিম, কিন্তু এইটোৰ এটা প্ৰস্তুতিও লাগে, লাহে লাহে আমি প্ৰস্তুত মানসিকভাৱে।